সময়ত বেদিক্রমী ছবিয়ে বিৰাজ কৰা এখন গাঁও তামুলপুৰৰ কেকেৰিকুচি চৌব্বিশ বছৰে নাই ভোগালীৰ আনন্দ উল্লাস এটি অভিশপ্ত নিশাই কাঢ়ি নিলে সোতৰজনকৈ লোকৰ পৰা দুৰ্বৃত্তৰ দলে নিষেধ কৰি পেলাইছিল ভোগালীৰ প্ৰস্তুতি। সমগ্র রাজ্যতে উৎসাহ উদ্দীপনায় ভোগালীক আদরার ব্যাপক প্রস্তুতি চলি থাকা সময়তে এক ব্যতিক্রমী ছবিয়ে বিরাজ করে আছে তামুলপুর খেকেরিকুচি গাঁত। যা দুই দশক ধরে ভোগালীক উৎসাহ আনন্দ আর মেজির জুড় উত্তাপক বিসর্জন দিয়ে আছে খেকেরিকুচি গাঁর রাইজে। ভোগৰ উৎসব ভোগালী বিহু নাই কোনো আবেগ অনুভূতি, এডল বন্দুকধারী দুর্বৃত্তর দলের নির্বিচার গুলিচালনা নির্বক নিঃসম্পন্ন গাঁওবাসী হাঁহিবোৰ ক্ষোভ আর কান্দনলৈ রূপান্তর হয়েছিল। কেকুরিকুচি গাঁৱৰ বাবে ভোগালী বিহু মাথো এখন কলা ছবিহে। উৰুকাৰ নিশা গাঁওবাসী উপবাসে থাকি জ্বলাই এগছিকৈ বন্তি। ১৯৯৮ চনৰ ১৩ জানুৱাৰী মঙলবাৰৰ নিশা ৮:১০ উৰুকাৰ উলহ মালহৰ মাজতে ১৭জন নিৰপৰাধী পুৰুষ মহিলা নিৰ্মমভাৱে গুলিয়াই তেজেৰে ফাকু খেলিছিল বন্দুকধাৰী এটি দুৰ্বৃত্তৰ দলে এই কেকুৰিকুচি গাঁৱত। বন্দুকৰ গুলিত থকা সৰকা কৰিছিল ভোগালীক মতলীয়া হৈ থকা সহস্ৰ ১৭টি প্ৰাণক অতি নিৰ্মমভাৱে। একেটি পৰিয়ালতে মৃত্যু হৈছিল ৬গৰাকী সদস্য। অতি নিৰ্মম নিষ্ঠুৰ কাহিনী ভাবিব নোৱাৰা এই ঘটনাই প্ৰতিটো উৰুকাতে বেদনা সিক্ত আবেগিকভাৱে অন্তৰ আত্মা চুই যায় কেকেৰিকুচি ৰাইজৰ। চৌব্বিশ বছৰত ভৰি দিয়া এই হত্যাকাণ্ড এক কলা অধ্যায় হিচাপে চিহ্নিত হৈছে কেকেৰিকুচি গাঁৱত। ভৱিষ্যৎ প্ৰজন্মৰ বাবেও ভোগালী এক হাতৰ হিচাপে চিহ্নিত হ'ব কেকেৰিকুচি গাঁৱত। আজিও অস্ত্ৰহীত নয়নেৰে বন্তি জ্বলাই মৃত আত্মাৰ সদগতি কামনা কৰি আহিছে কেকেৰিকুচি গাঁৱৰ ৰাইজে। হয়তো কাহানিও কেকেৰিকুচিত ভোগালী নাহিব। কেকেৰিকুচি গাঁওবাসীৰ বাবে এতিয়া ভোগালী এক অমাৱস্যাৰ এন্দাৰখনা এখনি কলা ছবি মাথো। উগ্রপন্থী আহি মোৰ তথা ওচৰৰ চাৰি পৰিয়ালৰ সত্তৰজনক নিৰীহ লোকক যধে মধে গুলি চলাই হত্যা কৰি থৈ যায়। আৰু সেই দিনৰ পৰা মাঘ বিহুৰ উৰুকা কি বস্তু বা ভোজ ভাত লাড়ু পিঠা মেজি এইবিলাক আমাৰ ইয়াত নহয়। আৰু সেই দিনৰ পৰাই আমি এই শ্বহীদ বেদীত মৃতকৰ আত্মাৰ সদগতিৰ কাৰণে ১,০০০ গছি বন্তি জ্বলাই ওৰাই নিশা উপবাসে থাকি ঈশ্বৰৰ ওচৰত প্ৰাৰ্থনা জনোৱা হয় যাতে মৃতকৰ আত্মাৰ বিলাকে ঈশ্বৰৰ চনৰ ১৩ জানুৱাৰী উৰুকাৰ নিশা আমাৰ ইয়াতে উগ্ৰপন্থী আহি আমাৰ ঘৰত গুলি নিহত হৈছে। আমাৰ ঘৰৰ ৩জন সিদিনাৰ পৰা আমাৰ ইয়াতে ঘৰত কোনো ভোজ ভাত নচলে বা মেজি চেজি আমাৰ ল'ৰা ছোৱালীয়ে একো গমেই নাপায়। আজিলৈকে নাজানো সিহঁতে উৰুকা কেনে কি ভোজ ভাত এইবিলাক একো নাজানে। পিঠা লাড়ু এইবিলাক আমাৰ ঘৰত নচলেই। আৰু সেই সময়ত এজিপি চৰকাৰৰ দিনতে হৈছিল, এজিপি চৰকাৰে আছিল, কিন্তু সেই লগে মৰাৰ পিছতে এটা পাইছিল সাহাৰ্যা। তেতিয়াৰ পৰা আৰু একো নায়ে। আজিলৈকে নিয়ায় একোৱেই নাই। মই আজিৰ দিনত যাতে আমাৰ আইতা বৰদেউতা বৰমা দাদা ভাই বাইদেউসকলে যাতে শান্তি পায় তাৰে ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰিম। মই আজিৰ দিনত যাতে আমাৰ আইতা